Hello friends, welcome back to my channel. বহুত APSC এক্সপিৰিয়েণ্টে মোক কমেণ্ট ছেকশ্যনত জনাই আছিলে APSC যোনখন চিলেবাছ হয় সেই চিলেবাছখন ডিছকাছ কৰিব কৈ আছিলে এটা মোৰ ভুল হ'ল যিহেতু মোৰ চেনেলটো APSC প্ৰিপেৰেশ্যন APSC ৰিলেটেড গোটেই ইনফৰ্মেশ্যন দিবৰ কাৰণে মই চেনেলটো বনাইছিলোঁ চ' মোৰ এটা কি ভুল হ'ল যে মই চিলেবাছখন প্ৰথমতে ডিছকাছ কৰিব লাগিছিল বাকী ভিডিঅ'জবোৰ দিয়াৰ আগত যিহেতু মোৰ চেনেলত আপোনালোকে দেখিবলৈ পাইছে যে অপশ্যনেলৰ ভিডিঅ' আছে বা বুক লিষ্টৰ ভিডিঅ' আছে বা জেনেৰেল ষ্টাডিজৰ ওপৰত ভিডিঅ'জবোৰ আছে মেইনছৰ ওপৰত ভিডিঅ'জ আছে এছেৰ ওপৰত ভিডিঅ'জ আছে বহুত এনেকুৱা ধৰণৰ ভিডিঅ'জ আছে আৰু এইবাৰ যিহেতু যোনখন মেইনছ হৈ গ'ল 2020ৰ যোনটো মেইনছ হৈ গ'ল মেইনছৰ কুৱেশ্যন পেপাৰবোৰ মই ডিছকাছ কৰিছিলোঁ চ' গোটেইখিনি ডিছকাছ কৰাৰ আগত মই চিলেবাছখন ডিছকাছ কৰিব লাগিছিলে সেইটো মোৰ ভুল হ'ল চ' আজি আহক আমি চিলেবাছখন ডিছকাছ কৰোঁ চ' আহক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ চাওক আমাৰ APSCৰ তিনিটা ফেজত এক্সাম পাতে ফাৰ্ষ্টটো হ'ল প্ৰিলিমছ ছেকেণ্ডটো হ'ল মেইনছ তাৰপিছত ইণ্টাৰভিউ আপোনালোকৰ প্ৰিলিমছত 200 মাৰ্কছ টোটেল 400 মাৰ্কছ থাকে তাৰে 200 মাৰ্কছ হ'ল পেপাৰ 2 সেইখন CSET বুলি কয় চিভিল ছাৰ্ভিচ এপ্টিটিউড টেষ্ট সেই পেপাৰখন কোৱালিফাইং নেচাৰ হয় জাষ্ট আপোনালোকে এটা 5 মাৰ্ক আছে 5 মাৰ্ক পালে হ'ল বাকী আপোনালোকৰ কাট অফটো নিৰ্ধাৰণ কৰিব পেপাৰ 1ৰ পৰা বা আপোনালোকৰ চিলেক্ট হ'বনে নাই সেইটো ফিক্স কৰিব ফ্ৰম পেপাৰ 1 চ' পেপাৰ 1টো আমাৰ বহুত ইম্পৰ্টেণ্ট পেপাৰ 1ৰ চিলেবাছখনত আছে 1 পইণ্টত লিখা আছে কাৰেণ্ট ইভেণ্টছ অফ নেশ্যনেল এণ্ড ইণ্টাৰনেশ্যনেল ইম্পৰ্টেঞ্চ কাৰেণ্ট ইভেণ্টছ মানে হ'ল আপোনালোকৰ কাৰেণ্ট এফেয়াৰ্ছ এইবাৰ যিসকলে কুৱেশ্যন পেপাৰখন চাইছে প্ৰিলিমছৰ তাতে দেখিব পাইছে চাগে যে কাৰেণ্ট এফেয়াৰ্ছৰ বহুত কুৱেশ্যন আহিছিলে চ' কাৰেণ্ট এফেয়াৰ্ছ আমি বহুত ইম্পৰ্টেঞ্চ দিব লাগিব ছেকেণ্ডত আছে হিষ্ট্ৰী অফ ইণ্ডিয়া এণ্ড ইণ্ডিয়ান নেশ্যনেল মুভমেণ্ট হিষ্ট্ৰী অফ ইণ্ডিয়া বুলি কৈছে অনলি কিন্তু ইয়াতে আমি এনচিয়েণ্ট মেডিভেল মডাৰ্ণ গোটেইখিনি পঢ়িব লাগিব আৰু যিহেতু স্পেচিফিকেলি ইণ্ডিয়ান নেশ্যনেল মুভমেণ্ট বুলি কৈ দিছে চ' ইণ্ডিয়ান নেশ্যনেল মুভমেণ্টটো সেইটো পাৰ্টৰ পৰা কুৱেশ্যনছ অলপ বেছিকৈ আহে থাৰ্ডত আছে ইণ্ডিয়ান এণ্ড ৱৰ্ল্ড জিঅ'গ্ৰাফী ফিজিকেল জিঅ'গ্ৰাফী হওক ছ'চিয়েল জিঅ'গ্ৰাফী ইকনমিক জিঅ'গ্ৰাফী অফ ইণ্ডিয়া এণ্ড দি ৱৰ্ল্ড এইটো জিঅ'গ্ৰাফী পাৰ্ট হয় ফ'ৰ্থ নম্বৰটো পলিটি পাৰ্ট হয় ইণ্ডিয়ান পলিটি এণ্ড গভৰ্নেন্স এইখন লক্ষ্মীকান্তৰ পৰাই হৈ যাব মই বুক লিষ্টটো দিছোঁ বাৰু বুক লিষ্টৰ ভিডিঅ' এটা মোৰ চেনেলত আছে সেই বুক লিষ্টৰ ভিডিঅ'টো চাই ল'ব যিসকলে নতুনকৈ ভিডিঅ'টো চাই আছে যিসকলে নতুনকৈ মোৰ চেনেলত ছাবস্ক্ৰাইব কৰিছে তেওঁলোকে মোৰ এই বুক লিষ্টৰ ভিডিঅ'টো চাই ল'ব তাতে মই ধুনীয়া ভাল বুকছ দিছোঁ অনলি এটা ছাবজেক্টৰ কাৰণে এখন বা দুখন বুকছ দিছোঁ বেছি বুকছ দিয়া নাই চ' সেই ভিডিঅ'টো চাই ল'ব আপোনালোকে বহুত ইম্পৰ্টেণ্ট হয় কাৰণ বেছি কিতাপ কিনি লাভ নাই এটা ছাবজেক্টৰ কাৰণে 7-8খন কিতাপ কিনি কোনো লাভ নাই যিহেতু চব কিতাপত একে বস্তুৱে লিখা থাকে তো আমি এখন বা দুখন পঢ়িলেই এনাফ চ' 5 নম্বৰ পইণ্টত আছে ইকনমিক এণ্ড ছ'চিয়েল ডেভেলপমেণ্ট এইটো ইকনমিৰ পাৰ্ট হয় 6 নম্বৰটোত আছে জেনেৰেলিষ্ট অফ এনভাইৰনমেণ্ট ইক'লজি বায়'ডাইভাৰ্চিটি এণ্ড ক্লাইমেট চেঞ্জ এইটো এনভাইৰনমেণ্টৰ পাৰ্ট হয় আৰু 7টো হয় জেনেৰেল চায়েন্স আৰু এইবাৰ যিখন প্ৰিলিমছৰ পেপাৰ আহিছিলে তাতে জেনেৰেল চায়েন্সৰ কুৱেশ্যনছ বহুত আছিলে অলমষ্ট 8 to 9 কুৱেশ্যন জেনেৰেল চায়েন্সৰ পৰা আহিছিলে চ' জেনেৰেল চায়েন্স বহুত ইম্পৰ্টেণ্ট টপিক হয় সেইটো আমি ভালকৈ প্ৰিপেয়াৰ কৰিব লাগিব এটা নোট লিখি দিছিলে 30 to 35% কুৱেশ্যন ইন জেনেৰেল ষ্টাডিজ 1 উইল বি ৰিলেটেড টু আছাম মানে যোনখন GS 1 সেই GS 1ৰ 30 পৰা 35% কুৱেশ্যন আছাম ৰিলেটেড হ'ব চ' এইটো বহুত ইম্পৰ্টেণ্ট পইণ্ট এইটো ধ্যান ৰাখিব আছামৰ পাৰ্টটো আমি ভালকৈ পঢ়িব লাগিব পেপাৰ 2ত আছে 200 মাৰ্কছ এইখন CSET হয় এইখনত আপোনালোকে 33% পালে হ'ব মানে 200 মাৰ্কছৰ 33% পালে হ'ব মানে 66 মাৰ্ক এটলিষ্ট 66 মাৰ্ক আপোনালোকে পাবই লাগিব নহ'লে ধৰক পেপাৰ 1 যোনখন আছে তাতে বোলে আপোনালোকে 150 পালে আৰু এইখনত 66 পাবলৈ সক্ষম নহ'ল তেতিয়া কিন্তু আপোনালোকৰ চিলেক্ট নহ'ব সেইখন আপোনালোকে যিমানে মাৰ্কছ পাওক কোৱালিফাইং পেপাৰ যোনখন হয় 200 মাৰ্কছৰ CSET বুলি সেইখনত আপোনালোকে 66 এটলিষ্ট পাবই লাগিব তো এনেকুৱা টাৰ্গেট কৰক যে আপোনালোকে ইজিলি 80 to 90 মাৰ্কছ উঠাব পাৰে চ' CSET ইজ ভেৰি ইম্পৰ্টেণ্ট CSETৰ কাৰণে মই ভিডিঅ' বনাম বাৰু কেনেকৈ প্ৰিপেয়াৰ কৰিব লাগে CSET মই আগৰ ভিডিঅ'ত মই কৈ দিছোঁ বুক লিষ্টৰ ক্ষেত্ৰত CSET কেনেকৈ প্ৰিপেয়াৰ কৰিব লাগে চ' মই লজিকেল ৰিজনিং কম্প্ৰেহেনশ্যন এইবিলাক কিছুমান মই ভিডিঅ' বনাম মোৰ চেনেলত তাৰপিছত প্ৰিলিমছ পাছ কৰাৰ পিছত আপোনালোকে মেইনছত বহিব লাগিব মেইনছ টোটেল মাৰ্কছ 2000 হয় এইটো মনত ৰাখিব মেইনছৰ টোটেল মাৰ্কছ হ'ল 2000
আৰু আপোনালোকৰ ফাইনেল লিষ্টত সিলেক্ট হ'বৰ কাৰণে মেইনছ মাৰ্কটো বহুত ইম্পৰ্টেণ্ট হয় আৰু মেইনছ মাৰ্কটোৱে এড কৰা হয় উইথ ইণ্টাৰভিউ প্ৰিলিমছৰ মাৰ্কছটো এড কৰা নহয় ফাইনেল সিলেকশ্যনত মেইনছ আৰু ইণ্টাৰভিউৰ মাৰ্কছটো এড কৰি আপোনালোকৰ ৰেংক ৱাইজ বা সিলেকশ্যন হয় চ' মেইনছৰ দুখন কোৱালিফাইং নেচাৰ পেপাৰ থাকে কিন্তু এইবাৰ যিহেতু কেছ চলি আছিলে সেইটোৰ ওপৰত তো এইবাৰ এক্সামত আমাৰ কোৱালিফাইং পেপাৰ নহ'ল কোৱালিফাইং পেপাৰ দুখন থাকে এখন পেপাৰ এ ইয়াত লিখা আছে এছামিজ বেংগলী বড়ো যিকোনো এখন ল'ব লাগিব আপোনালোকে 300 মাৰ্কছৰ হয় আৰু পেপাৰ বিত ইংলিছ থাকিব 300 মাৰ্কছ পেপাৰ এই দুখন পেপাৰ 600 মাৰ্কৰ পেপাৰ আপোনালোকৰ কোৱালিফাইং নেচাৰ হয় এইখনো মানে 75 মাৰ্কছ আপোনালোকে পাব লাগিব 300ৰ ভিতৰত পাৰ ছাবজেক্ট 300ৰ ভিতৰত 75 মাৰ্কছ পাব লাগিব যেহেতু এইবাৰ এছামিজ বা লেংগুৱেজ পেপাৰখন নহ'ল সেইটো কাৰণে আশা কৰোঁ নেক্সট টাইমো নহয় কিন্তু এতিয়ালৈকে কেছ চলি আছে সেইটোৰ পৰীক্ষাহে জাষ্ট পাতিব দিছিলে কেছটো চলি আছে তো এতিয়ালৈকে কেছটো ফাইনেল জাজমেণ্ট ওলোৱা নাই চ' আমি পিছত গম পাম এই ছাবজেক্টটো নেক্সট এক্সামত নেক্সট APSCত আমি দিব লাগিব নে নালাগে চ' যিহেতু এতিয়া আমি কনফাৰ্ম নাজানো চ' এই দুটা ছাবজেক্টটো প্ৰিপেয়াৰ কৰি থকাটো ভাল যিসকলৰ ইংলিছ মিডিয়ামৰ ষ্টুডেণ্ট তেওঁলোকৰ অকণমান প্ৰব্লেম হ'ব চ' এতিয়াৰ পৰাই যদি অসমীয়া বা বেংগলী বা বড়ো যিকোনো এটা আপোনালোকে লৈ প্ৰিপেয়াৰ কৰি থাকে এতিয়াৰ পৰাই চ' এই দুখন কোৱালিফাইং নেচাৰ এই দুটাৰ মাৰ্ক এড কৰা নহয় এই দুখন পেপাৰৰ চাওক এতিয়া আমাৰ পেপাৰ থাকিব ফাৰ্ষ্ট পেপাৰ 1 থাকিব পেপাৰ 1ত এছে থাকিব 250 মাৰ্কছৰ এতিয়াৰ পৰা এইবিলাক পেপাৰ 1ৰ পৰা যিবিলাক পেপাৰ আছে এইবিলাক চব ইম্পৰ্টেণ্ট পেপাৰ এইবিলাক মাৰ্কছ এড হ'ব So, paper essay আছে to be written in the medium or language of the candidate's choice. Candidate is required to write an essay on a specific topic. The choice of the subject will be given. So, বহুতে মোক কমেণ্ট ছেকশ্যনত সুধি আছিল যে এছেখন অসমীয়াত লিখিব পাৰিম নে নোৱাৰিম চাওক ইয়াতে স্পেচিফিকেলি লিখি দিছে APSCৰ ৱেবছাইটত যোনখন চিলেবাছ তাত লিখি দিছে যে টু বি ৰিটেন ইন দ্য মিডিয়াম অৰ লেংগুৱেজ অফ দ্য কেণ্ডিডেট চইচ আপোনালোকৰ চইজত আপোনালোকে লেংগুৱেজ ল'ব পাৰিব আৰু তেনেকৈ আপোনালোকে লিখিব পাৰিব চ' ইট ইজ পচিবল যে আপোনালোকে এছামিছতো এছেখন লিখিব পাৰে চ' পেপাৰ 2ত আছে জেনেৰেল ষ্টাডিজ 1 পেপাৰ 2খন GS 1 বুলি কয় এইখনো 250 মাৰ্কছৰ হয় ইয়াতে আপোনালোকৰ ইণ্ডিয়ান হিষ্ট্ৰী হেৰিটেজ কালচাৰ এণ্ড ছ'চাইটি এণ্ড জিঅ'গ্ৰাফি অফ ইণ্ডিয়ান ৱৰ্ল্ড এইখিনি আছে চ' ইয়াৰে ইলাবৰেট কৰি দিয়া আছে গোটেইখিনি চ' এইখিনি পঢ়ি দিছোঁ ফাৰ্ষ্টতে আছে ইণ্ডিয়ান কালচাৰ শ্বেল কভাৰ দি চেলিয়েণ্ট এছপেক্ট অফ আৰ্ট ফৰ্ম লিটাৰেচাৰ এণ্ড আৰ্কিটেকচাৰ ফ্ৰম এনচিয়েণ্ট টু মডাৰ্ণ টাইপ এইটো আৰ্ট এণ্ড কালচাৰৰ টপিক হয় ছেকেণ্ডটোত আছে মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰী ফ্ৰম এবাউট দি মিডিল অফ দি 18th চেঞ্চুৰী আনটিল টু প্ৰেজেণ্ট স্পেচিফিক ইভেণ্টছ পাৰ্চনেলিটিজ ইছ্যুজ মানে আমাৰ যোনটো মিডিল অফ দি 18th চেঞ্চুৰী মানে মিডিল অফ দি 18th চেঞ্চুৰী ধৰিলে আপোনালোকে 1750 মানৰ পৰা ধৰিব লাগিব 1750 মানৰ পৰা প্ৰেজেণ্টলৈকে যিমান হিষ্ট্ৰী আছে সেই হিষ্ট্ৰীখিনি আমি পঢ়িব লাগিব থাৰ্ডত আছে ফ্ৰীডম ষ্ট্ৰাগল ফ'ৰ্থত আছে পষ্ট ইণ্ডিপেণ্ডেঞ্চো আমাৰ চিলেবাছত আছে 5ত আছে চেলিয়েণ্ট ফিচাৰ্ছ অফ ইণ্ডিয়ান ছ'চাইটি ডাইভাৰ্চিটি অফ ইণ্ডিয়া চ' এইটো ইণ্ডিয়ান ছ'চাইটিৰ পাৰ্ট হয় 6ত আছে ৰোল অফ ওমেন এণ্ড ওমেন অৰ্গেনাইজেশ্যন পপুলেশ্যন এণ্ড এছ'চিয়েটেড ইছ্যু পভাৰ্টি এণ্ড ডেভেলপমেণ্টেল ইছ্যু আৰ্বানাইজেশ্যন দিয়াৰ প্ৰব্লেমছ এণ্ড দিয়াৰ ৰেমিডিজ এইটো এটা পাৰ্ট হয় তাৰপিছত আছে ইফেক্ট অফ গ্ল'বেলাইজেশ্যন এইটো এটা পাৰ্ট হয় ইণ্ডিয়ান ছ'চাইটিৰ তাৰপিছত ছ'চিয়েল এম্পাৱাৰমেণ্ট কমিউনেলিজম ৰিজনেলিজম এণ্ড ছেকুলাৰিজম এইটো ইণ্ডিয়ান ছ'চাইটিৰে পাৰ্ট হয় তাৰপিছত 9ত আছে চেলিয়েণ্ট ফিচাৰ্ছ অফ ইণ্ডিয়াছ এণ্ড ৱৰ্ল্ডছ ফিজিকেল জিঅ'গ্ৰাফি এইটো জিঅ'গ্ৰাফিৰ পাৰ্ট হয় তাৰপিছত 10ত আছে ডিষ্ট্ৰিবিউশ্যন অফ কি নেচাৰেল ৰিচোৰ্চেছ এক্ৰছ দি ৱৰ্ল্ড এইটো জিঅ'গ্ৰাফিৰ পাৰ্ট হয় ইয়াত লিখি দিছে আমি আমাৰ ধুনীয়াকৈ ইনক্লুডিং ছাউথ এছিয়া এণ্ড দি ইণ্ডিয়ান ছাব কণ্টিনেণ্ট নট অনলি ইণ্ডিয়া আমি ছাউথ এছিয়া আৰু ইণ্ডিয়ান ছাব কণ্টিনেণ্টৰ নেচাৰেল ৰিচোৰ্চেছবিলাকো আমি ভালকৈ পঢ়িব লাগিব তাৰপিছত 11 পইণ্টত আছে ইম্পৰ্টেণ্ট জিঅ'গ্ৰাফিকেল ফেনমেনা ছাচ এজ আৰ্থকুৱেক ছুনামি ভলকেনিক এক্টিভিটি চাইক্লন জিঅ'গ্ৰাফিকেল ফিচাৰ্ছ এণ্ড দিয়াৰ লোকেশ্যনছ চ' এইখিনি জিঅ'গ্ৰাফিৰ পাৰ্ট হয় আমি এইবিলাক ডিজাষ্টাৰবিলাক আমি পঢ়িব লাগিব পেপাৰ 3 GS 2 এইটো 250 মাৰ্কছৰ হয় ইয়াতে আছে আপোনালোকৰ গভৰ্নেন্স কনষ্টিটিউশ্যন পলিটি ছ'চিয়েল জাষ্টিছ এণ্ড ইণ্টাৰনেশ্যনেল ৰিলেশ্যন বহুতৰ কাৰণে IR2 বা ইণ্টাৰনেশ্যনেল ৰিলেশ্যনটো নতুন হ'ব চ' তেওঁলোকে এইবিলাক পাৰ্ট ভালকৈ পঢ়িব লাগিব চ' ইণ্ডিয়ান কনষ্টিটিউশ্যন হিষ্ট্ৰিকেল আণ্ডাৰপাইনিংছ ইভলিউশ্যন ফিচাৰ্ছ এমেণ্ডমেণ্ট ছিগনিফিকেণ্ট প্ৰভিজন এণ্ড বেচিক ষ্ট্ৰাকচাৰ এইটো নাম্বাৰ 1 পইণ্টত আছে টপিক function and responsibilities of the union and the state issue and challenges pertaining to the federal structure devolution of powers and finances up to local levels and challenges therein 3 নম্বৰত আছে separation of power between various organ dispute redressal
mechanism and institution. So এনেকে 4 নম্বৰত আছে comparison of the Indian constitutional scheme with that of the other countries. এখিনি গুটেই আমাৰ polity part হয়. 5ত আছে Parliament and State Legislature, এটো polity part হয়. 6ত আছে structure, organization and functioning of executive and the judiciary ministry and the departments of government. Pressure group এবিলাকো polity part হয়. 7ত আছে salient features of representation of people act, এটো polity part হয়. 8ত আছে appointment to various constitutional post, power, function and responsibility of various constitutional bodies, obviously polity part হয়. তাৰপিছত statutory, regulatory and various quasi judicial bodies, এইটো polity part হয়. তাৰপিছত government policies and interventions for development in various sector and issues arising out of their design and implementation, এটো governance part হয়. তাৰপিছত 11 নম্বৰ আছে NGOs, SHGs. SHG মানে হ'ল সেলফ হেল্প গ্ৰুপ, এইবিলাক যোনটো আমাৰ গাঁওবিলাকত থাকে মহিলাসকলৰ আত্মসহায়ক গোট, এইটো SHG বুলি কয়. চ' এইবিলাক গোটেই গভৰ্নেন্সৰ পাৰ্ট হয়. তাৰপিছত ৱেলফেয়াৰ স্কিম, এইটো গভৰ্নেন্সৰ পাৰ্ট হয়. ইছ্যুজ ৰিলেটেড টু ডেভেলপমেণ্ট এণ্ড মেনেজমেণ্ট অফ ছ'চিয়েল ছাৰ্ভিচ, এইটো গভৰ্নেন্সৰ পাৰ্ট হয়. ইছ্যু ৰিলেটেড টু ডেভেলপমেণ্ট এণ্ড মেনেজমেণ্ট অফ ছ'চিয়েল ছেক্টৰ, অভিয়াছলি গভৰ্নেন্সৰ পাৰ্ট হয়. তাৰপিছত ইম্পৰ্টেণ্ট এছপেক্ট অফ গভৰ্নেন্স, ট্ৰেন্সপেৰেঞ্চি, একাউণ্টেবিলিটি, গভৰ্নেন্স, এইবিলাকো চব গভৰ্নেন্সৰ পাৰ্ট হয়. তাৰপিছত ৰোল অফ চিভিল ছাৰ্ভিচ ইন এ ডেম'ক্ৰেচি, দিছ ইজ অলছ' এ পাৰ্ট অফ গভৰ্নেন্স. ইণ্ডিয়া এণ্ড ইটছ নেইবাৰহুড ৰিলেশ্যন, এইটো আপোনালোকৰ IR হ'ব. ইণ্ডিয়া এণ্ড ইটছ নেইবাৰহুড ৰিলেশ্যনটো IRৰ পাৰ্ট হয়, ইণ্টাৰনেশ্যনেল ৰিলেশ্যন. Bilateral, regional and global grouping and agreement including India or affecting India's interest, এইটো IRৰ পাৰ্ট হয়. Effect of policies and politics of developed and developing countries of India's interest, Indian diaspora. তাৰপিছত Indian international institution, agencies and forums, their structure, mandate, এইটো IRৰ পাৰ্ট হয়. তাৰপিছত আহিল আমাৰ পেপাৰ 4, that is GS3. GS3ত আছে আপোনালোকৰ টেকন'লজি, ইকনমিক ডেভেলপমেণ্ট, বায়'ডাইভাৰ্চিটি, এনভাইৰনমেণ্ট, ছিকিউৰিটি এণ্ড ডিজাষ্টাৰ মেনেজমেণ্ট, এইটো ইকনমিৰ চিলেবাছো আছে ইয়াতে, এনভাইৰনমেণ্টৰ আছে, ডিজাষ্টাৰ মেনেজমেণ্টৰো আছে. ইয়াতে নাম্বাৰ 1ত আছে ইণ্ডিয়ান ইকনমি এণ্ড ইছ্যু ৰিলেটেড টু প্লেনিং, মবিলাইজেশ্যন অফ ৰিচৰ্চেছ, গ্ৰ'থ, ডেভেলপমেণ্ট এণ্ড এমপ্লয়মেণ্ট. তাৰপিছত আছে ইনক্লুজিভ গ্ৰ'থ এণ্ড ইছ্যুজ এৰাইজিং ফ্ৰম ইট. তাৰপিছত আছে গভৰ্ণমেণ্ট বাজেটিং, এইবিলাক চব ইকনমি পাৰ্ট হয় দেই. তো বাজেটখন বহুত ইম্পৰ্টেণ্ট. চাওক এতিয়া আমাৰ চিলেবাছত আছে গভৰ্ণমেণ্ট বাজেট. চ' আমাৰ বাজেট বহুত ইম্পৰ্টেণ্ট হয়. ইণ্ডিয়ান বাজেটতকৈ আছামৰ যোনখন বাজেট হয় সেইখন বেছি ইম্পৰ্টেণ্ট হয়. আৰু সেই আছামৰ বাজেট, এইবাৰৰ যোনখন আছামৰ বাজেট মই ডিটেইলি মোৰ চেনেলত ডিছকাছ কৰিছোঁ, সেইটো ভিডিঅ' যিসকলে চোৱা নাই চাই ল'ব. কাৰণ গোটেই বাজেটখন পঢ়িব গ'লে আপোনালোকৰ বহুত টাইম লছ হ'ব. চ' মই এনালাইজ কৰি ভালকৈ পঢ়ি বহুত কম পেজত বা কম PPTত মই শ্লাইডত বনাই দিছোঁ, সেইখিনি আপোনালোকে পঢ়ি ল'ব, বহুত ইম্পৰ্টেণ্ট হয়. ডাইৰেক্ট কুৱেশ্যন আহে বাজেটৰ পৰা. নাম্বাৰ 4ত আছে মেজৰ ক্ৰপিং পেটাৰ্ণ ইন ভেৰিয়াছ পাৰ্টছ অফ দি কাণ্ট্ৰি, এইটো আপোনালোকৰ এগ্ৰিকালচাৰৰ পাৰ্ট হয়. তাৰপিছত ইছ্যু ৰিলেটেড টু ডিৰেক্ট এণ্ড ইনডিৰেক্ট ফাৰ্ম ছাবচিডিজ, এইবিলাকো এগ্ৰিকালচাৰৰ পাৰ্ট হয়. ফুড প্ৰচেছিং এণ্ড ৰিলেটেড ইণ্ডাষ্ট্ৰি ইন ইণ্ডিয়ান স্কোপ এণ্ড ছিগনিফিকেঞ্চ, দিছ ইজ অলছ' এ পাৰ্ট অফ এগ্ৰিকালচাৰ. লেণ্ড ৰিফৰ্মছ অফ ইণ্ডিয়া, এগ্ৰিকালচাৰ. ইফেক্টছ অফ লিবাৰেলাইজেশ্যন অন ইকনমি, চেঞ্জ ইন ইণ্ডাষ্ট্ৰিয়েল পলিচি এণ্ড ইণ্ডিয়াৰ ইফেক্টছ অন ইণ্ডাষ্ট্ৰিয়েল গ্ৰ'থ, এইটো ইকনমি পাৰ্ট হয়. ইনভেষ্টমেণ্ট মডেল, ইনফ্ৰাষ্ট্ৰাকচাৰ, এনাৰ্জি, পৰ্টছ, ৰোডছ, এয়াৰপৰ্টছ, ৰেলৱেজ, এইবিলাক চব ইকনমি পাৰ্ট হয়. ছায়েন্স এণ্ড টেকন'লজি, এইটো ছায়েন্স এণ্ড টেকন'লজি পাৰ্ট হয়. আইডিয়ানাইজেশ্যন অফ টেকন'লজি, এইটো ছায়েন্স এণ্ড টেকন'লজি পাৰ্ট হয়. তাৰপিছত এৱেৰনেছ ইন দ্য ফিল্ড অফ IT, স্পেচ, কম্পিউটাৰ, এইটো ছায়েন্সৰ পাৰ্ট হয়. তাৰপিছত কনজাৰ্ভেশ্যন, এনভাইৰনমেণ্টেল পলিউশ্যন এণ্ড ডিগ্ৰেডেশ্যন, এনভাইৰনমেণ্টেল ইম্পেক্ট এছেছমেণ্ট, এইটো এনভাইৰনমেণ্টৰ পাৰ্ট হয়. ডিজাষ্টাৰ এণ্ড ডিজাষ্টাৰ মেনেজমেণ্ট, এইটো ডিজাষ্টাৰ মেনেজমেণ্ট যিটো পাৰ্ট আছে তাৰে পাৰ্ট হয়. তাৰপিছত লিংকেজেছ বিটুইন ডেভেলপমেণ্ট এণ্ড স্প্ৰেড অফ এক্সট্ৰিমিজম, এইটো আপোনাৰ ইণ্টাৰনেল ছিকিউৰিটিৰ পাৰ্ট হয়. ৰোল অফ এক্সটাৰ্নেল ষ্টেট এণ্ড নন ষ্টেট এক্টৰ্ছ ইন ক্ৰিয়েটিং চেলেঞ্জ অফ ইণ্টাৰনেল ছিকিউৰিটি, তো এইটো ইণ্টাৰনেল ছিকিউৰিটিৰ পাৰ্ট হয়. চ' চেলেঞ্জেছ টু ইণ্টাৰনেল ছিকিউৰিটি, এইটো ইণ্টাৰনেল ছিকিউৰিটিৰ পাৰ্ট হয়. ছিকিউৰিটি চেলেঞ্জেছ এণ্ড দ্য মেনেজমেণ্ট বৰ্ডাৰ এৰিয়াছ, অভিয়াছলি ইট ইজ অলছ' এ পাৰ্ট অফ ইণ্টাৰনেল ছিকিউৰিটি. তাৰপিছত লাষ্টত আছে ভেৰিয়াছ ছিকিউৰিটি ফ'ৰ্চেছ এণ্ড এজেঞ্চিজ এণ্ড দেয়াৰ মেণ্ডেট. আমাৰ যিবিলাক ছিকিউৰিটি ফ'ৰ্চ আছে, CAPF, CISF, এইবিলাক চব ছিকিউৰিটি ফ'ৰ্চৰ পাৰ্ট হয় এইটো. আৰু এইবাৰ আমাৰ ডাইৰেক্টলি কুৱেশ্যন আহিছিলে চেণ্ট্ৰেল আৰ্ম পুলিচ ফ'ৰ্চৰ ওপৰত এটা ডাইৰেক্ট কুৱেশ্যন আহিছিলে. তাৰপিছত আছে আমাৰ GS4, এইখন হ'ল এথিক্স, ইণ্টিগ্ৰিটি এণ্ড এপ্টিটিউড. এথিক্সৰ এইখন চিলেবাছ হয়. এথিক্সৰ চিলেবাছখন বহুত
ভাল লাগিছে মোৰ চাই কাৰণ এইখন চিলেবাছ যোনখন আপোনালোকক মই বুক এখন ৰিকমেণ্ড কৰিছিলোঁ লেক্সিকন বুলি সেই বুকখনত গোটেইখিনি চিলেবাছত যিখিনি আছে গোটেইখিনি ডাইৰেক্ট লিখা আছে তো সেইখন কিতাপ যিসকলে এথিক্স ইণ্টিগ্ৰিটিভ এপ্টিটিউড কি হয় বা নাজানে কেনেকৈ পঢ়িব লাগে কি হয় চ' সেইখন বুক অকণমান পঢ়িব চ' সেইখন বুক যদি এবাৰ ফাৰ্ষ্ট ৰিডিঙত ভালকৈ বুজি নাপাব ছেকেণ্ড ৰিডিঙত ভালকৈ আপোনালোকে চব বুজি পাব কেনেকৈ কি লিখিব লাগে কেনেকৈ কি আছে চিলেবাছত এথিক্স বহুত ইম্পৰ্টেণ্ট পেপাৰ হয় ইয়াতে ফাৰ্ষ্টত আছে এথিক্স এণ্ড হিউমেন ইণ্টাৰফেচ এছেন্স ডিটাৰমিনেন্স কনজিকুৱেঞ্চ অফ এথিক্স ইন হিউমেন একশ্যন ডাইমেনশ্যন অফ এথিক্স ইন প্ৰাইভেট এণ্ড পাব্লিক ৰিলেশ্যনশ্বিপ এইবিলাক আছে ছেকেণ্ডত আছে হিউমেন ভেলিউজ লেচনছ ফ্ৰম দি লাইভছ এণ্ড টিচিংছ অফ গ্ৰেট লিডাৰ্ছ ৰিফৰ্মাৰ্ছ এণ্ড এডমিনিষ্ট্ৰেটৰ ৰোল অফ ফেমিলি ছ'চাইটি এণ্ড এডুকেশ্যনেল ইনষ্টিটিউশ্যন এণ্ড ইন ইনকালকেটিং ভেলিউজ চাওক মাজতে আৰু এটা কথা কওঁ এইবাৰ যোনখন এথিক্সৰ পেপাৰ আছিল এইখন পেপাৰতো ডাইৰেক্ট কুৱেশ্যন আহিছে আপোনালোকৰ যোনখন লেক্সিকন কিতাপ আছে সেই লেক্সিকন কিতাপত যিবিলাক দিয়া আছে তাৰ পৰা ডাইৰেক্ট কুৱেশ্যন এইবাৰ এথিক্সৰ গোটেইকেইটা কুৱেশ্যন এটা এনেকুৱা কুৱেশ্যন নাই যিটো সেইখন কিতাপত নাই গোটেইকেইটা কুৱেশ্যনে কমপ্লিট কুৱেশ্যন সেইখন কিতাপত আপোনালোকে পাই যাব থাৰ্ডটো হ'ল এটিটিউডৰ পাৰ্ট এইটো ফ'ৰ্থটো হ'ল এপ্টিটিউড এণ্ড ফাউণ্ডেশ্যনেল ভেলিউজ ফৰ চিভিল ছাৰ্ভিচ চাওক আমাৰ এথিক্স ছাবজেক্টটো বহুত কিয় ইম্পৰ্টেণ্ট হয় কাৰণ আমি এজন অফিচাৰ হোৱাৰ পিছত আমাৰ এথিক্সটো কেনেকুৱা আমাৰ প্ৰফেশ্যনেল এথিক্স লগত প্ৰাইভেট এথিক্স কেনেকৈ আমি মেইনটেইন কৰিম কেনেকৈ আমি কনফ্লিক্ট অফ ইণ্টাৰেষ্ট হ'ব নিদিওঁ চ' তেনেকৈ গোটেইখিনি আমি কেনেকৈ মিলাম আমি কেনেকৈ একাউণ্টেবিলিটি হ'ম বা ট্ৰেন্সপেৰেঞ্চি হ'ম আমাৰ এটিটিউডটো কেনেকুৱা হ'ব চব গোটেইখিনি শিকিবৰ বাবে আমাক এই ছাবজেক্টটো দিছে আৰু এই ছাবজেক্টটোৰ পৰাই তেওঁলোকে আমাৰ ইনাৰ ফিলিংছটো বা ইনাৰ ভাইবছটো তেওঁলোকে গম পাব যে আমি কেনেকুৱা পাৰ্চনেলিটিৰ মানুহ হয় চ' তাৰে বেছ কৰি তেওঁলোকে মাৰ্কছ দিব এথিক্সৰ ওপৰত চ' এইখন পেপাৰ সেইটো কাৰণে বেছি ইম্পৰ্টেণ্ট হয় আৰু সেইটো কাৰণে APSCত এইবাৰ ইনক্লুড কৰি দিছে চাওক এপ্টিটিউড এইবিলাকতো আমি ভাবোঁ অলমষ্ট একেই হয় কিন্তু এইবিলাক একেই নহয় ছেম নহয় আইডেণ্টিকেল নহয় ইয়াতে অকণমান হ'লেও বেলেগ বেলেগ ডিফাৰেঞ্চ আছে ইম'চনেল ইণ্টেলিজেঞ্চ এইটো এটা পাৰ্ট হয় ইম'চনেল ইণ্টেলিজেঞ্চটো বহুত বঢ়িয়া টপিক হয় এইটো আপোনালোকে পঢ়িব বিৰাট ভাল লাগে পঢ়ি তাৰপিছত কণ্ট্ৰিবিউশ্যন অফ মৰেল থিংকাৰ্ছ এণ্ড ফিল'চফাৰ্ছ ফ্ৰম ইণ্ডিয়া এণ্ড ৱৰ্ল্ড যিসকল PSIৰ অপশ্যনেল লৈছে তেওঁলোকৰ কাৰণে এইটো ডাইৰেক্ট এডভান্টেজ হয় এই 0.6টো ডাইৰেক্ট এডভান্টেজ পূৰা তাৰপিছত পাব্লিক চিভিল ছাৰ্ভিচ ভেলুজ এণ্ড এথিক্স ইন পাব্লিক এডমিনিষ্ট্ৰেশ্যন এইটো এটা পাৰ্ট হয় প্ৰবিটি ইন গভৰ্নেন্স এইটো এটা পাৰ্ট হয় চাৰ্টাৰ্ছ তাৰপিছত ৱৰ্ক কালচাৰ কোৱালিটি অফ ছাৰ্ভিচ ডেলিভাৰী ইউটিলাইজেশ্যন অফ পাব্লিক ফাণ্ড চেলেঞ্জেছ অফ কৰাপশ্যন এইবিলাক গোটেইখিনি চাওক কৰাপশ্যন গোটেইখিনি আছে ইয়াতে এইটো ছাবজেক্টত চ' আমাৰ ৱৰ্ক লাইফৰ লগত কমপ্লিটলি এই ছাবজেক্টটো মিলে চ' লাষ্টত আছে কেছ ষ্টাডি কিছুমান কেছ ষ্টাডিও আছে ইয়াতে এনেকুৱা চিটুৱেশ্যন এটা দিব তো সেই চিটুৱেশ্যনত আপোনালোকে কেনেকৈ চিটুৱেশ্যনটো হেণ্ডেল কৰিব বা ডিল কৰিব চ' সেইবিলাক গোটেইখিনি আমি এই ছাবজেক্টটোত পঢ়িব লাগিব পেপাৰ 6ত আছে জেনেৰেল ছাবজেক্ট পেপাৰ অন আছাম এইখন কমপ্লিট আছামৰ পেপাৰ হয় ইয়াতে আপোনালোকৰ আছামৰ হিষ্ট্ৰী হেৰিটেজ কালচাৰ জিঅ'গ্ৰাফি গভৰ্নেন্স পলিটি ছ'চিয়েল জাষ্টিছ ইণ্টাৰনেশ্যনেল ৰিলেশ্যন ইকনমিক ডেভেলপমেণ্ট বায়'ডাইভাৰ্চিটি এনভাইৰনমেণ্ট ছিকিউৰিটি এণ্ড ডিজাষ্টাৰ মেনেজমেণ্ট অফ আছাম এইবিলাক আছে আছামৰ পেপাৰখন গোটেইখিনি ইয়াতে হিষ্ট্ৰী আৰ্ট কালচাৰ লিটাৰেচাৰ ট্ৰেডিশ্যন হেৰিটেজ অফ আছাম নাম্বাৰ 2ত আছে জিঅ'গ্ৰাফি অফ আছাম তাৰপিছত আছে পলিটিকেল এণ্ড এডমিনিষ্ট্ৰেটিভ ছিষ্টেম অফ আছাম তাৰপিছত ইকনমি অফ আছাম তাৰপিছত বায়'ডাইভাৰ্চিটি এনভাইৰনমেণ্ট ছিকিউৰিটি ডিজাষ্টাৰ মেনেজমেণ্ট এণ্ড ৰিলেভেণ্ট এম্ফেচিছ অন দি ষ্টেট অফ আছাম চাওক আছামৰ পেপাৰখন কেনেকৈ পঢ়িব লাগে যিহেতু আছামৰ গোটেইখিনি চিলেবাছ আমি আগৰ যিবিলাক GS1 GS2 GS3 GS4 আছে তাতে ইকুইভেলেণ্ট হয় আমি GS1 GS2 GS3ত আমি কি পঢ়িব লাগিব ইণ্ডিয়াৰ বিষয়ে পঢ়িব লাগিব চ' যেতিয়া আমি এটা টপিক ধৰি লওক এই লাষ্টৰ টপিকটোৱে চাওক বায়'ডাইভাৰ্চিটি এনভাইৰনমেণ্ট ছিকিউৰিটি এণ্ড ডিজাষ্টাৰ মেনেজমেণ্ট যেতিয়া আমি সেই পেপাৰ 3 কাৰণে ডিজাষ্টাৰ মেনেজমেণ্ট পঢ়ি থাকিম সেইখিনি সময়তে আমি আছামৰো ডিজাষ্টাৰ মেনেজমেণ্ট পঢ়ি যাব লাগিব তেতিয়া আমাৰ কামটো বহুত ইজি হৈ যাব আমাৰ ৱৰ্ক বহুত ইজি হৈ যাব যদি এনেকৈ পঢ়োঁ যে ইণ্ডিয়াৰ কাৰণে সেই ডিজাষ্টাৰ মেনেজমেণ্ট বেলেগকৈ পঢ়িলোঁ তাৰপিছত আৰু আছামৰ কাৰণে বেলেগকৈ পঢ়িলোঁ বেলেগ এদিন তো তেনেকৈ আপোনালোকৰ কনফিউজ হ'ব চ' যিহেতু গোটেইখিনি আইডেণ্টিকেল হয় চিলেবাছখন আছামৰ পেপাৰখন চ'
আপোনালোকে যদি ডিজাষ্টাৰ মেনেজমেণ্ট পঢ়ি আছে লগতে আপোনালোকে আসামৰ ডিজাষ্টাৰ মেনেজমেণ্টটোও চাব যদি আপোনালোকে ইকনমি অফ ইণ্ডিয়া পঢ়ি আছে আসামৰ ইকনমিটো একেলগে চাব যদি আপোনালোকে পলিটিকেল এডমিনিষ্ট্ৰেটিভ চিষ্টেম অফ ইণ্ডিয়া পঢ়ি আছে তেতিয়া আপোনালোকে আসামৰটো একেলগে চাই যাব চ' তেনেকৈ পঢ়িলে আপোনালোকৰ বহুত ইজি হ'ব এইখন পেপাৰ ধুনীয়াকৈ কম সময়ৰ ভিতৰত এইখন পেপাৰ প্ৰিপেয়াৰ হৈ যাব যেনেকৈ জিঅ'গ্ৰাফি অফ ইণ্ডিয়া যেতিয়া পঢ়িব আপোনালোকে GS2ৰ কাৰণে GS1ৰ কাৰণে তেতিয়া জিঅ'গ্ৰাফি অফ আসামৰ লগতে পঢ়ি যাব চ' তেনেকৈ আপোনালোকৰ বহুত ইজি হৈ যাব লাইফটো তাৰপিছত পেপাৰ 7ত থাকিব অপশ্যনেল ছাবজেক্ট পেপাৰ 7 আৰু 8ত অপশ্যনেল ছাবজেক্ট দুখন থাকে 250 মাৰ্কছৰ হয় দুখন পেপাৰ আৰু অপশ্যনেল কেনেকৈ আপোনালোকে এটেম্প কৰিব লাগে অপশ্যনেল ছাবজেক্ট কেনেকৈ চুজ কৰিব লাগে তাৰে ভিডিঅ' মোৰ অলৰেডি দিয়া আছে সেইটো ভিডিঅ' যিসকলে চোৱা নাই চাই ল'ব চ' ইয়াতে লিষ্ট অফ অপশ্যনেল ছাবজেক্ট ইয়াতে কি অপশ্যনেল ছাবজেক্ট আছে চাওঁ আহক ফাৰ্ষ্ট আছে এগ্ৰিকালচাৰ তাৰপিছত এনিমেল হাজবেণ্ডাৰী এণ্ড ভেটেনাৰী ছায়েন্স তাৰপিছত এন্থ্ৰপলজি বটেনী কেমিষ্ট্ৰি চিভিল ইঞ্জিনিয়াৰিং কমাৰ্চ এণ্ড একাউণ্টেঞ্চি ইকনমিক্স ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং জিঅ'গ্ৰাফি জিঅ'লজি হিষ্ট্ৰী ল' লিটাৰেচাৰ অফ এনি ওৱান মানে এইখন লিটাৰেচাৰৰ এছামিজ বেংগলী বড়ো আপোনালোকে যিকোনো এটা লিটাৰেচাৰ ল'ব পাৰে মেনেজমেণ্ট মেথমেটিক্স মেকানিকেল ইঞ্জিনিয়াৰিং মেডিকেল ছায়েন্স ফিল'চফি ফিজিক্স PSIR, psychology, public administration, sociology, statistics, zoology. So, এয়া 26টা অপশ্যনেল আছে এই গোটেই 26টা অপশ্যনেল আপোনালোকে যিকোনো এটা চুজ কৰিব লাগিব আৰু সেই অপশ্যনেলটো চুজ কৰাত বহুত ভালকৈ চুজ কৰিব ভালকৈ ভাবি চিন্তি চুজ কৰিব অপশ্যনেলটো কাৰণ এইখন টোটেল মাৰ্ক 500ৰ হয় চ' ইট ইজ এ কমপ্লিট গেম চেঞ্জাৰ হয় চ' সেইটো কাৰণে অপশ্যনেলখন ভালকৈ চুজ কৰিব তাৰপিছত আমি মেইনছ পাছ কৰাৰ পিছত যিসকল কেণ্ডিডেটে মেইনছ পাছ কৰে তাৰপিছত আমি ইণ্টাৰভিউ ফেচ কৰিব লাগিব চ' পাৰ্ট চিত আছে ইণ্টাৰভিউ আৰু ইণ্টাৰভিউ টোটেল মাৰ্ক হ'ল 275 মাৰ্কছ 275 মাৰ্কছ ইণ্টাৰভিউ হয় ত' টোটেল আমাৰ চিলেকশ্যনৰ কাৰণে মাৰ্কছ কাউণ্ট হ'ব 2000 মেইনছৰ মাৰ্ক আৰু ইণ্টাৰভিউ 275 মাৰ্ক ডেট ইজ টোটেল 2275 মাৰ্কছ আমাৰ টোটেল মাৰ্কছ হয় তাৰ পৰা আমাৰ চিলেকশ্যনটো হ'ব ইয়াতে পাৰ্ট চিট কি আছে দ্য কেণ্ডিডেট উইল বি ইণ্টাৰভিউড বাই দি বৰ্ডে ইণ্টাৰভিউ ল'ব হু উইল হেভ বিফ'ৰ দেম এ ৰেকৰ্ড অফ হিজ কেৰিয়াৰ আপোনালোকৰ যিবিলাক ডাটা আছে ডকুমেণ্টছ আছে সেইবিলাক চব তেওঁলোকৰ তাত অলৰেডি থাকিব চ' সেইবিলাকৰ আধাৰত আপোনালোকক কুৱেশ্যনছবোৰ সোধা হ'ব হি উইল বি আস্ক কুৱেশ্যন অন মেটাৰ অফ জেনেৰেল ইণ্টাৰেষ্টৰ কুৱেশ্যন সোধা হ'ব অবজেক্ট অফ ইণ্টাৰভিউ ইজ টু এক্সেছ দি পাৰ্চনেল সুইটেবিলিটি অফ দি কেণ্ডিডেট ফৰ দি কেৰিয়াৰ এণ্ড পাব্লিক ছাৰ্ভিচ যে আপোনালোকে অফিচাৰ্ছ লাইক কোৱালিটি আছেনে নাই আপোনালোকে সেইটো পষ্টৰ কাৰণে সুইটেবল হয় নে নহয় সেইবিলাক গোটেইখিনি এই ইণ্টাৰভিউটোত চাব ইয়াতে আপোনালোকৰ নলেজ বেছড কুৱেশ্যন একো নুসুধে যিহেতু নলেজৰ কাৰণে তেওঁলোকে অলৰেডি 2000 মাৰ্কছ টেষ্ট কৰি থৈ দিলে মেইনছত চ' ইণ্টাৰভিউত কোনো নলেজ নুসুধে যে কেইখন নেশ্যনেল পাৰ্ক আছে আমাৰ কেইখন ৱাইল্ড লাইফ চেঞ্চুৰী আছে ক'ত আমাৰ এইটো নেচাৰেল ৰিচোৰ্চেছ পোৱা যায় সেইবিলাক আমাৰ কুৱেশ্যন ইণ্টাৰভিউত নুসুধে বা ইকনমিৰ পলিটিৰ কিবা এটা ডেফিনেশ্যন প্ৰেচিডেণ্টৰ কি ফাংচন থাকে সেইবিলাক নুসুধে আপোনালোকৰ পাৰ্চনেলিটি লেভেলটো চাব কেনেকৈ আপোনালোকে অফিচাৰ্ছ লাইক কোৱালিটি আছেনে নাই তো সেইখিনি চাব মেমৰি বেছড কুৱেশ্যন ইয়াত নুসুধে তাৰপিছত টেষ্ট ইজ ইণ্টেণ্ডেড টু জাজ দ্য মেণ্টেল কেলিভাৰ অফ দি কেণ্ডিডেট আপোনালোকৰ মেণ্টেল কেপেবিলিটিটো চাব ইন ব্ৰড টাৰ্মছ দিছ ইজ ৰিয়েলি এন এছেছমেণ্ট অফ নট অনলি হিজ ইণ্টেলেকচুৱেল কোৱালিটি বাট অলছ' ছ'চিয়েল ট্ৰেটছ এণ্ড ইজ ইণ্টাৰেষ্ট ইন কাৰেণ্ট এফেয়াৰ্ছৰ কুৱেশ্যন সুধিব দেই এইটো মন কৰিব কাৰেণ্ট এফেয়াৰ্ছ আপোনালোকৰ প্ৰিলিমছতো লাগে মেইনছতো লাগে ইণ্টাৰভিউটো লাগে চ' কাৰেণ্ট এফেয়াৰ্ছ ইজ এ ভেৰি ইম্পৰ্টেণ্ট key to success. Some of the qualities to be judged are mental alertness, critical power of assimilation, clear and logical exposition, balance of judgment, variety and depth of interest, ability for social cohesion and leadership, intellectual and moral integrity. So technique of the interview is not that of strict cross examination, strict নহয় ইমান but of a natural. এটা natural conversation হ'ব interviewer আৰু আপোনালোকৰ মাজত এটা কোনো strict নহয়. Though directed and purposive conversation which is intended to reveal the mental qualities of the candidate আপোনালোকৰ লগত কনভাৰচেশ্যন কৰিব তেওঁলোকে তো কনভাৰচেশ্যন কৰাৰ লগত আপোনালোকক চাব তেওঁলোকে যে আপোনালোকে কেপেবিলিটি হয়নে নহয় সুইটেবল হয়নে নহয় আপোনালোকৰ মেণ্টেল কোৱালিটি কেনেকুৱা সেইবিলাক ৰিভিল কৰিব তেওঁলোকে চ' তেনেকৈ আপোনালোকক মাৰ্কছ দিব 275 মাৰ্কছৰ ভিতৰত চ' দ্য ইণ্টাৰভিউ টেষ্ট ইজ নট ইণ্টেণ্ডেড টু টেষ্ট এইডাৰ অফ দি স্পেচিয়েলাইজ অৰ জেনেৰেল নলেজ চাওক আপোনাৰ আগতে মই ক'লোনে যে ইণ্টাৰভিউটো আপোনালোকক কোনো জেনেৰেল নলেজ মেমৰি বেছড কুৱেশ্যন এইবিলাক নুসুধে স্পেচিয়েলাইজ কোনো টপিক নাই কোনো চিলেবাছ নাই হুইচ হেজ বিন অলৰেডি টেষ্টেড থ্ৰু দিয়াৰ ৰিটেন পেপাৰ ইয়াতে লিখিও দিছে যে হুইচ হেজ বিন অলৰেডি টেষ্টেড থ্ৰু দিয়াৰ ৰিটেন পেপাৰ মানে মেইনছত আপোনালোকৰ মেমৰি বেছড কুৱেশ্যন জেনেৰেল নলেজ এইবিলাক চব মেইনছত সুধি দিলে তেওঁলোকে 2000 মাৰ্কছৰ চ' ইণ্টাৰভিউত সেইবিলাক সুধি নাথাকে
Candidates are expected to have taken an intelligent interest not only in their special subject of academic study but also in the events which are happening around them both within and outside their own state and country as well as in the modern current of thought and in new discoveries which stood rose the curiosity of well-educated youth. So এইখিনি আছিলে ইণ্টাৰভিউত এনেকুৱা ধৰণৰ কুৱেশ্যন সুধিব আপোনালোকৰ নিজৰ জন্মভূমি বা বাৰ্থ ডিষ্ট্ৰিক্ট য'ত আপোনালোকে জন্ম হৈছে তাৰে কথা আপোনালোকক বহুত সোধে ইণ্টাৰভিউত চ' তেনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ হ'ব বাকী এইবিলাক ইণ্টাৰভিউৰ কাৰণে পিছত আমি ডিল কৰিম কেনেকৈ আমি ফেচ কৰিব লাগে কি কৰিব লাগে পিছত আমি এইবিলাক বনাম এতিয়া আমি প্ৰিলিমছৰ কাৰণে প্ৰিপেয়াৰ কৰোঁ আৰু প্ৰিলিমছৰ কাৰণে কেনেকৈ প্ৰিপেয়াৰ কৰিব লাগে মোৰ চেনেলত অলৰেডি দিয়া আছে সৰি বুক লিষ্টবোৰ দিয়া আছে প্ৰিলিমছৰ কাৰণে কি কি বুক ফ'ল' কৰিব লাগে কিন্তু মই এনেকুৱা ভিডিঅ' দিয়া নাই যে প্ৰিলিমছৰ কাৰণে কেনেকৈ ষ্ট্ৰেটেজি কেনেকৈ পঢ়িব লাগে কি কৰিব লাগে চ' সেইটোৰ কাৰণে মই নেক্সট 3টা মই এনেকুৱা ভিডিঅ' বনাম এটা ভিডিঅ' অনলি ফৰ প্ৰিলিমছ ছেকেণ্ড ভিডিঅ'টো অনলি ফৰ মেইনছ তাৰপিছত থাৰ্ড ভিডিঅ'টো অনলি ফৰ ইণ্টাৰভিউ তেনেকুৱা 3টা ভিডিঅ' বনাম সেই 3টা ভিডিঅ'ত আপোনালোকক স্পেচিফিকেলি গোটেইখিনি মই জনাই দিম কেনেকৈ ষ্টাৰ্ট কৰিব পঢ়িব কেনেকৈ কি কি ষ্ট্ৰেটেজি ইউজ কৰিব এতিয়া পঢ়া ষ্টাৰ্ট কৰাৰ কাৰণে চ' সেইটো কাৰণে মোৰ যিসকলে নতুন মোৰ চেনেলত তেওঁলোকে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব চ' আজিৰ কাৰণে ইমানেই আছিলে হোপ উইল বি মিটিং ইন দ্য নেক্সট ছেশ্যন ভেৰি চুন থেংক ইউ